অসমৰ মুছলমানৰ বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন বাতিল কৰাৰ সিদ্ধান্ত লোৱাৰ পাছতেই দেশজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। উল্লেখ্য যে অসমত বাল্য বিবাহ ৰোধৰ বাবে চৰকাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, কিন্তু চৰকাৰৰ সিদ্ধান্তত অসন্তুষ্টি প্ৰকাশ কৰিছে বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক সংগঠনসমূহে। একাংশ ইয়াক আদৰণি জনোৱাৰ বিপৰীতে আন একাংশই তীব্ৰ বিৰোধিতা কৰিছে। অৱশ্যে ৰাজ্যৰ সচেতন সমাজে প্ৰায় অভিযোগ কৰি আহিছে বাল্য বিবাহৰ বাবে অসমত দ্ৰুতগতিত বৃদ্ধি পাইছে জনসংখ্যা। মুছলমানৰ এই বৰ্ধিত জনসংখ্যাক লৈ সততে শংকিত হৈ আহিছে খিলঞ্জীয়া লোকসকল। শুকুৰবাৰে সংবাদমেলত মুখ্যমন্ত্ৰীয়ে পুনৰ দোহাৰিলে ৰাজ্যত মুছলমানৰ জনসংখ্যা বৃদ্ধি পোৱাৰ প্ৰসংগ। সকলোৱে পাঁচটা ছয়টা আঠটা সন্তান জন্ম দি ভাল পায়, এনেকুৱাও নহয়, তাত কিছুমান এনাবিলিং ফেক্টৰ থাকে যাৰ কাৰণে সংখ্যাটো বাঢ়ি যায়। এতিয়া এই মানুহখিনিক যদি আপুনি ভোট বুলি ভাবে আৰু পলিটিকেল লিডাৰছে যদি পপুলেশ্যন কণ্ট্ৰল মুভমেণ্টত জড়িত নহয়, আমি ক'ৰ পৰা কৰিম? এই সন্দৰ্ভত কংগ্ৰেছ নেতা ৰাহুল গান্ধীকো কটাক্ষ মুখ্যমন্ত্ৰীৰ। জনসংখ্যা কমোৱাৰ আটাইতকৈ গুৰু দায়িত্ব কংগ্ৰেছৰ ওপৰত, কাৰণ কংগ্ৰেছৰ কথা তেওঁলোকে শুনে। কালিৰ পৰা যদি পপুলেশ্যন কণ্ট্ৰলৰ ব্ৰেণ্ড এম্বেচাডৰ ৰাহুল গান্ধী হৈ যায় তেতিয়া ফটাফট কাম হ'ব, খটাখট নহ'লেও ফটাফট হৈ যাব। কিয় তেওঁৰ কথা শুনে, মোৰ কথাটো নুশুনে নহয়, মোকটো এনিমি বুলি ভাবে না। আজি আপোনালোকে এখন মুছলিম গাঁৱত যাওক, দুটা নাম লৈ যাওক, যে হিমন্ত বিশ্ব শৰ্মাই কথা ক'লে শুনিবনে ৰাহুল গান্ধীয়ে কথা ক'লে শুনিব? সকলোৱে ক'ব ৰাহুল গান্ধীয়ে ক'লে শুনিম। মুখ্যমন্ত্ৰীৰ এই ভাষ্যৰ বিপৰীতে মুছলিম বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন বাতিল কৰাৰ সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰিছে AIUDF-এ। মেৰিজ এণ্ড ডিভৰ্চ এক্ট 1935 চলা আ ৰা কানুন ব্ৰিটিছ পিৰিয়ড পে ভি থা, আফটাৰ ইণ্ডিপেণ্ডেন্স অভি 75 ইয়াৰ্চ তক চলা, ইছমে বিজেপি কংগ্ৰেছ সবকা চৰকাৰ ইছমে আতি ৰহি, আৰু ইছ মুছলিম মেৰিজ এণ্ড ডিভৰ্চ এক্ট 1935 যো আসাম কা হে, ये आसाम के संविधान के साथ भी कोई टकराव नहीं है और इसमें कोई प्रॉब्लम भी नहीं था, चला रहा है। लेकिन अचानक इनको इसको ख़त्म करने की ज़रूरत क्या पड़ी? तो मुसलमान का जो मैरिज और डिवोर्स का सिस्टम है वो पर्सनल लॉज के अंडर में इंडिया का कॉन्स्टिट्यूशन ने अलाउ कर रखा है, जिस तरह कर रखा है उसी तरह हो रहा था, ये इसकी बिल्कुल ज़रूरत नहीं थी। कांग्रेसर स्पष्ट कथा, मुसलमानक टार्गेट करिसे मुख्यमंत्री हिमंत बिश्व शर्माय। মুছলমানৰ জনসংখ্যা বৃদ্ধি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে দিছে ভুৱা তথ্য। মুছলিম মেৰেজ এক্ট 1935 প্ৰভিজনসমূহ মই অলপ অধ্যয়ন কৰিব লাগিব, থৰতে মই ক'ব নোৱাৰোঁ, কিন্তু যদি তাত কিবা আফৱা আছে, যদি এমেণ্ডমেণ্টৰ প্ৰয়োজন আছে এমেণ্ডমেণ্ট হওক। কিছুদিন আগতে যিটো কেবিনেট ডিচিশ্যন লৈছে, যিটো মুছলিম মেৰেজ ৰেজিষ্ট্ৰেশ্যন এক্ট বাতিল, কাজিবিলাকৰ অস্তিত্ব নোহোৱা কৰি পেলাই, সেইটোতো সঠিক হৈছে বুলি মই নাভাবোঁ। কাৰণ এইবিলাক বস্তু অলপমান ডিবেট হ'ব লাগিছিল, আলোচনা হ'ব লাগিছিল। কেবিনেট ডিচিশ্যন লোৱাৰ আগতে ৰাইজৰ জনমত লৈ কিছুমান আইন এনেকুৱা আছে যে চব আজি কনষ্টিটিউশ্যনে প্ৰত্যেকটো ধৰ্মৰ মানুহক কিছুমান ৰাইট দি থৈছে। প্ৰত্যেকটো ধৰ্মৰ মানুহে নিজৰ ধৰ্ম ইচ্ছা অনুযায়ী নিজৰ ধৰ্ম পালন কৰাৰ অধিকাৰ দি থৈছে। গতিকে সংবিধান বিৰোধী সিদ্ধান্ত অসম চৰকাৰে ল'ব নোৱাৰে। কেবিনেটৰ সিদ্ধান্তক আদৰণি দেশীয় জনগোষ্ঠীয় মঞ্চৰ পৰিকল্পনা কৰিছে। আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ চৰকাৰৰ বাল্য বিবাহ বন্ধ কৰাৰ কাৰণে যি পদক্ষেপ, নিঃসন্দেহে এই পদক্ষেপক আমি আগতেও স্বাগতম জনাইছোঁ, ভৱিষ্যতৰ কাৰণেও স্বাগতম জনাম। ৰাষ্ট্ৰীয় পৰ্যায়তো চৰ্চাত অসম চৰকাৰৰ সিদ্ধান্ত। कि बीजेपी की सरकारें हैं वहाँ वहाँ इस तरह के ये काम कराएंगे। जैसे आपने देखा कि उत्तराखंड के अंदर कॉमन सिविल कोड की बात चल रही है, उन्होंने लागू भी कर दे कह भी दिया था कि हम लागू करेंगे, अभी तक लागू नहीं हुआ। तो ये अपने अपने उन राज्यों में जहाँ इनकी सरकारें हैं इस तरह के कार्य करेंगे, जो इनका संविधान को बदलने की जो इनकी नीयत और नीति है उस पर ये इस तरह से अमल करेंगे। देखिए मैरिज एक्ट का जो असम ने
उसको जो कम उम्र के बच्चों को भी शादी का जो इजाज़त था उसको ख़त्म कर रही है, बहुत ही सराहनीय कदम है। निश्चित रूप से बाल विवाह एक अपराध है, बाल विवाह एक उन बच्चों के साथ अन्याय होता है जो बच्चे अभी ये समझ नहीं पाते कि दुनिया क्या है। दूसरी बात ये उनकी शिक्षा, उनके स्वास्थ्य और शारीरिक रूप से भी जो विकास नहीं हो पाता है और उनको विवाह के बंधन में बांध दिया जाता है, तो ये कहीं ना कहीं एक बहुत बड़ा अपराध है, एक पाप है। মুঠতে সংখ্যালঘু ৰাজনীতিকৰ পৰা বিভিন্ন দল সংগঠনে মুছলমান বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন বিধি বাতিল কৰাৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে। অনুৰোধ জনাম যাতে এইবিলাক ৰাজনীতি, লেতেৰা ৰাজনীতি এৰি দি আগে পিছে আমাৰ এই দেশখন শংকৰ আজানৰ দেশ, সেই শংকৰ আজানৰ যি শান্তিপ্ৰিয় দেশ আছিলে সেই হিচাপে দেখন পরিচালনা হব বলে আশা রাখিছো। আর মানে অনুরোধ জানাম হিমন্ত বিশ্ব শর্মা ডাঙরিয়া দেবলৈ যাতে আমার এই অসম দেশত মানে শঙ্কর আজান দেশত যাতে বিভাজনের সৃষ্টি ন রাষ্ট্র মানে অহর আগতে ধর্ম আছে, রাষ্ট্রের যে ধারণা আধুনিক যে গণতান্ত্রিক ধারণা তার আগতেই আমার এই পরম্পরাগত হিন্দু হোক মুসলমান হোক সকলো সমাজতে সকলো ধর্মীয় সম্প্রদায়তে বিয়ার সিস্টেমটো আছে, গতি এইটো এটা পৰম্পৰাৰ লগত জড়িত। তেনেকুৱা এটা বিষয় চৰকাৰে এনেকৈ মানে নুবুজি নজনাকৈ হস্তক্ষেপ কৰিব নালাগে। সমাজৰ বাবে এক ভয়ংকৰ ক্ষতিকাৰক বাল্য বিবাহ, বিবাহে এটা কমিউনিটিক আচলতে বহুত পিছুৱাই ৰাখে। এগৰাকী 14, 15 বা 16 বছৰীয়া এগৰাকী কিশোৰীৰ তেওঁৰ সময় থাকে লিখা পঢ়া কৰাৰ, তেওঁৰ সময় থাকে খেলা ধূলা কৰাৰ। সেই সময়ত 14, 15, 16 বছৰ বয়সত যেতিয়া অন্য এটা ঘৰত মা দেউতাকে ঠেলি দিয়ে, তেনেহলে নিশ্চয় 14, 15 বা 16 বছৰ বয়সত সেই সংসাৰৰ বোজা বা সেই সংসাৰৰ চাপ কিন্তু ল'ব নোৱাৰে। যিমানেই বিৰোধিতা নকৰক কিয় বিধানসভাৰ পৰৱৰ্তী বৰ্ষাকালীন অধিৱেশনত দ্য আছাম ৰিপিলিং বিল 2024 যে উত্থাপন হ'ব সেয়া কিন্তু নিশ্চিত। বিধানসভাত কংগ্রেস সহ বিরোধী দলসমূহে কিদরে এই বিলর বিরোধিতা করে সেয়া অবশ্যই লক্ষণীয় হব। ব্যুরো রিপোর্ট, এনবি নিউজ।